এঞ্জেলা চক বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় বিভিন্ন অভিযোগত যিসকল অভিযুক্ত থাকে সেই অভিযুক্তসকলক কাৰাগাৰত ৰখা হয় কিন্তু এই কাৰাগাৰত ৰখা অভিযুক্তসকলৰ যে একোটা কথা সৃষ্টিশীল মন থাকে তেওঁলোকৰ যে বিভিন্ন সামগ্ৰী উৎপাদনশীল একোটা মন থাকে সেই মনটোক প্ৰতিফলিত কৰি এই ধৰণৰ যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহ ইয়াত উলিওৱা হৈছে আৰু নলবাৰী জিলা কাৰাগাৰৰ যিসকল কাৰাবাসী আছিল সেই কাৰাবাসীয়ে বিভিন্ন ধৰণৰ কাপোৰৰ পৰা আৰম্ভ কৰি বাঁহ বেতেৰে নিৰ্মাণ কৰা বিভিন্ন আচবাব তেওঁলোকে সাজি উলিয়াইছে ইতিমধ্যে এই যি কেন্দ্ৰ এই বিক্ৰী কেন্দ্ৰটো মুকলি কৰা হৈছে আৰু মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু জিলা আয়ুক্ত বৰ্ণালী ডেকাই এই কেন্দ্ৰটো ইতিমধ্যে মুকলি কৰিছে আৰু নাবাৰ্ড আৰু NRDAৰ সহযোগত এই যিটো কাৰাবাসীৰ দ্বাৰা উৎপাদিত সামগ্ৰী মুকলি কেন্দ্ৰ এই কেন্দ্ৰটোত আপুনি দেখিবলৈ পাব কেঁচুসাৰৰ পৰা আৰম্ভ কৰি এই ধৰণৰ কেঁচুসাৰ তেওঁলোকে ইয়াত কাৰাগাৰৰ ভিতৰতে তেওঁলোকে প্ৰস্তুত কৰিছে সমানে বিভিন্ন পুৰুষ মহিলাৰ যিসমূহ কাপোৰ সেই কাপোৰসমূহ ইয়াত তেওঁলোকে প্ৰস্তুত কৰি উলিয়াইছে আৰু যদি আপুনি চাই এইসমূহ হ'ল বাঁহেৰে নিৰ্মাণ কৰা যি চালনী হওক কোলা হওক এই ধৰণে এয়া হ'ল বাঁহেৰে নিৰ্মাণ কৰা চালনী এই ধৰণে একাংশ কাৰাবাসীয়ে এই কাৰাগাৰৰ ভিতৰত থাকিয়ে বিভিন্ন অভিযোগত অভিযুক্ত হৈ থাকে তেওঁলোকে তেওঁলোকৰ যিটো সৃষ্টিশীল মন তেওঁলোকৰ যিটো উৎপাদনশীল মন সেই মনটো তেওঁলোকে জীয়াই ৰখাৰ চেষ্টা কৰিছে মোৰ লগত এগৰাকী নাবাৰ্ডৰ বিষয়ববীয়া আছে তেখেতৰ লগত অকণমান মই কথা পাতিম যদি সম্ভৱ হয় অকণমান কওক আপোনালোকে সহযোগ কৰিছে আৰু কাৰাবাসীৰ এটা সৃষ্টিশীল মন আৰু যিটো উৎপাদনশীল মন সেই মনটো কিন্তু ইয়াত প্ৰতিফলিত হৈছে হয় নমস্কাৰ মোৰ নাম উৎপল বেজবৰুৱা হয় মই নাবাৰ্ডৰ ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট মেনেজাৰ নলবাৰী বাক্সাৰ টাউনপুৰৰ ইনচাৰ্জ হয় আমি এই প্ৰগ্ৰেমটো আমাৰ নলবাৰী ডিষ্ট্ৰিক্টৰ প্ৰথম আমি জেইলৰ এনেকুৱা এটা প্ৰগ্ৰেম কৰিছোঁ এইটো নাবাৰ্ডৰ স্কিল ডেভেলপমেণ্ট ট্ৰেইনিঙৰ প্ৰগ্ৰেমৰ আণ্ডাৰত য'ত নাবাৰ্ডে এইটো ফাণ্ডিং কৰিছে আমাৰ পাৰ্টনাৰ NGO NRDA তেওঁলোকে গোটেই এইটো ট্ৰেইনিংটো ইমপ্লিমেণ্ট কৰিবৰ কাৰণে সহায় কৰিছে এইটো আমাৰ 3 মাহৰ ট্ৰেইনিং আছিলে আমি 60 ইনমেটছক আমি ছিলেকশ্যন কৰি তেওঁলোকক কাটিং টেইলৰিং আৰু ডিজাইন ডেভেলপমেণ্টৰ ওপৰত ট্ৰেইনিং জনা কৰাইছিলোঁ এইটো ট্ৰেইনিংটো হোৱাৰ পিছত আমি ইয়াতে এটা জেইলৰ ভিতৰতে আমি তেওঁলোকক মেচিনাৰী ৰ মেটেৰিয়েল প্ৰভাইড কৰিছোঁ এটা সৰু প্ৰডাকশ্যন ইউনিট ছেটআপ কৰিবৰ কাৰণে এতিয়া প্ৰডাকশ্যনটো হোৱাৰ পিছত তেওঁলোকে এইটো প্ৰডাকশ্যন হৈ আছে এটা বিক্ৰী কৰিবৰ কাৰণে এটা জেগা লাগিব যাতে এটা কণ্টিনিউটিটো হৈ থাকে তাৰ কাৰণে আমি জেইল অথৰিটিৰ লগত ডিছকাছ কৰিলোঁ ডিছকাছ কৰি আমি এতিয়া সন্মুখতে এটা জেইলত এটা মাৰ্কেটিং আউটলেটবোৰ বহালোঁ যিটো আমাৰ মিনিষ্টাৰ ছাৰ ইনগ্ৰেশ্যন কৰিলে ইয়াতে আপোনাৰ বহুত ধৰণৰ বস্তু তেওঁলোকে বনাই আছে তেওঁলোকে এতিয়া বিক্ৰী কৰিও আছে যাতে তেওঁলোকৰ আপুনি যিটো ক'লে যে মনটো এটা ভাল হ'ব লগতে এটা জেইল অথৰিটিৰ এটা ইনকাম এটা জেনেৰেশ্যন ৰেভিনিউ জেনেৰেশ্যন হ'ব লগতে আমি অনাগত দিনতো আমি চেষ্টা কৰিম যে আমি বেলেগ বেলেগ ট্ৰেইনিং আৰু কৰিম যাতে তেওঁলোকৰ ইনমেটছবোৰে আহি ট্ৰেইনিংটো লয় আৰু তেওঁলোকৰ মাইণ্ডটো ডেভেলপ হয় আৰু ওলাই গৈ আপোনাৰ বেলেগ এটা সংস্থাপন পাব পাৰে কাৰণ আমি ৰিচেণ্টলি দেখিছোঁ যে আমাৰ ইয়াতে পৰা এটা ইনমেটছ ওলাই গৈছে তেওঁ বৰপেটা মই নাম নকওঁ বৰপেটাৰ তেওঁ এটা নিজে এটা ইউনিট ছেটআপ কৰিছে সৰুকৈ সেইটো এটা ছাকচেছ মানে এই প্ৰজেক্টটোৰ আণ্ডাৰত ধন্যবাদ ধন্যবাদ জনাইছোঁ আৰু কিছু সামগ্ৰী ইয়াত দেখুৱাম ইতিমধ্যে নলবাৰী জিলাখনক প্লাষ্টিকমুক্ত জিলা হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত জিলা আয়ুক্ত বা মন্ত্ৰীগৰাকীয়ে যথেষ্ট পদক্ষেপ লোৱা পৰিলক্ষিত হৈছে তাৰে অংশ হিচাপে এই ধৰণে তেওঁলোকে কেৰি বেগ আচলতে কিছু সাজি উলিয়াইছে আৰু এই কেৰি বেগ আজি মন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে যে এই কেৰি বেগ যথেষ্ট হাৰত উৎপাদন কৰা হ'ব আৰু এই কেৰি বেগক ব্ৰেণ্ডিং কৰি ইয়াত বজাৰলৈ উলিয়াই দিয়া হ'ব অৰ্থাৎ নলবাৰী জিলাখনক প্লাষ্টিকমুক্ত জিলা হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত যিখিনি পদক্ষেপ ল'ব লাগে সেই পদক্ষেপ লোৱাৰ ক্ষেত্ৰত জিলা কাৰাগাৰৰ যিসকল কাৰাবাসী আছিল সেই কাৰাবাসীয়েও কিছু পৰিমাণে সহযোগ কৰা পৰিলক্ষিত হ'ব এই ধৰণে দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোত কিছু সময় পূৰ্বে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু জিলা আয়ুক্ত বৰ্ণালী ডেকাই এই যিটো কেন্দ্ৰ এই কেন্দ্ৰটো মুকলি কৰা পৰিলক্ষিত হয় আৰু এই কেন্দ্ৰটোৰ পৰাই বিভিন্ন লোকে আচলতে এই যিসমূহ সামগ্ৰী কাপোৰৰ পৰা আৰম্ভ কৰি যিসমূহ কেঁচুসাৰ এই কেঁচুসাৰ বা জৈৱিক সাৰ তেওঁলোকে অতি কম মূল্যত ক্ৰয় কৰিব পাৰিব আৰু এই কম মূল্যত ক্ৰয় কৰি তেওঁলোকে তেওঁলোকৰ যিখিনি আচলতে চাহিদা সেই চাহিদাখিনি তেওঁলোকে পূৰণ কৰিব পাৰিব এইধৰণে আমি দেখুৱালোঁ এয়া আছিল নলবাৰী জিলা কাৰাগাৰৰ যি আজি মুকলি কৰা যি কাৰাবাসীৰ দ্বাৰা উৎপাদিত যি সামগ্ৰী সেই সামগ্ৰীৰ যিটো কেন্দ্ৰ সেই কেন্দ্ৰটো ইতিমধ্যে মুকলি কৰা হ'ল আৰু এই কেন্দ্ৰটোত কাপোৰৰ পৰা আৰম্ভ কৰি বাঁহেৰে প্ৰস্তুত কৰা বিভিন্ন সামগ্ৰীলৈকে বিভিন্ন ধৰণৰ সামগ্ৰী ইয়াত উপলব্ধ হ'ব আজিৰ পৰা এঞ্জেলা হয় আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ